সময় হৈছে নতুন অ্যালবাম আর কণ্ঠদান করেছে আমার সকলের মরমর জুবিনদা আর মিউজিক করেছে বাবুদা আর ডাবিং করেছে স্টুডিও সময় মূল সম্পূর্ণ এবছরের পরিকল্পনা প্রথম লকডাউন যেটা হয়েছে তেতিয়া মই সময় আরম্ভ করেছিল এলবাম সময় আর তেতিয়া জুবিন দাই খুব ধুনিয়া করে গান গাইছিল আর সম্পূর্ণ এবছর পিছন মানে গাইছিল জুবিনদার লগত কাম করে খুব ভাল লাগে দাদাই কিছুমান যদি মোৰ গান লিখা যদি ফুল হয় বা গোৱা যদি ভাল বেখুৰা হয় যদি ভাল গাব নোৱাৰে তেতিয়া দাদাই খুব ধুনীয়াকৈ বুজাই দিয়ে শিকাই দিয়ে আৰু সেইকাৰণে দাদাৰ লগত কাম কৰি খুব মজা লাগে আৰু ভাল লাগে আৰু কিছুমান কথা খুব মানে ধুনীয়াকৈ শিকিব পাৰি কথা পাতে কথা পাতে সময়ৰ অসুবিধাৰ কাৰণে লকডাউন সকলো ফালৰ পৰা কিছুমান সমস্যা দেখা দিয়াৰ কাৰণে মই সময় আজিলৈকে ৰিলিজ কৰি দিব পৰা নাছিলোঁ কথাবোৰ মোৰ আৰু বেনিৰ বৰীৰ কেতিয়াবা মোৰ মৰমে তোমাক আমনি কৰেনি প্ৰশ্ন কৰেনি চ' গানটো যোৱা বছৰে লিখা গান আমাৰ আজি অকণমান কালি অকণমান লিখি লিখি গ'লোঁ আৰু যোৱা বছৰ গানটো ওলালেহেঁতেন কিন্তু অলপ এলাহ হৈ থাকিলে আৰু দাদাক সময় দিব নোৱাৰিলে হোৱা নাছিলে আৰু তাতে লকডাউন চকডাউন হৈ গ'ল গতিকে গানটো কমপ্লিট কৰা নাছিলোঁ তো আৰু বিশেষকৈ জুবিন দাক যেতিয়া গান গাই গম বুলি ভাবোঁ তেতিয়া অলপ চাই ধাৰি জোকাৰি চাই চিন্তি কিছুমান কথা ভাবি ল'ব লগা হয় নহ'লে হয়তো মানুহজনে অলপ অশান্তি পায় যিহেতু ইমান ছিনিয়ৰ মানুহ তেখেতৰ আইডিয়া আৰু কেটচিং খুব ষ্ট্ৰং তথাপিও গান এটা লিখোঁ বুলি ঘপকৈ লিখি দিব নোৱাৰি ডিউটিৰ পৰা আহি কেতিয়াবা ভাগৰ লাগে শুই থাকোঁ দেৰিকৈ কেতিয়াবা কৰিব মন নাযায় আকৌ তাইও জোৰ দি থাকে গান কমপ্লিট কৰিব লাগে কমপ্লিট কৰিব লাগে এই কেতিয়াবা কাজিয়া চাজিয়া হৈ যায় তথাপিও যুদ্ধখন আমাৰ সেইটোৱে সময় কেনেকৈ মিলাওঁ সেইটো নাজানো কিন্তু সংগীত জীয়াই থাকিব লাগে ছবি বহু ছবি বহু ছবি আঁকি আঁকি যায় আঁকি আঁকি
বাৰু এইবিলাক বিভিন্ন কাৰণত গানটো আমি কমপ্লিট কৰিব নোৱাৰিলোঁ। তাৰপিছতে এতিয়া ৰাইজলৈ গানটো উলিয়াই দিব বিচাৰিছোঁ, বিশেষকৈ জুবিন দাক যেতিয়া গান এটা গোৱাম বুলি ভাবোঁ, জুবিন দাই গানটো এবাৰ পঢ়ি কৰি ভালকৈ চাই লয়। আৰু তাকতো তাৰ বিষয়ে নতুনকৈ কোৱা কথা কোনো জুতি নাই, তেওঁ গানটো যিমান পাৰে ভাল হোৱাটো বিচাৰাটো লিৰিক্সটো এবাৰ পঢ়ি ক'ৰবাত যদি ভুল ভান্তি হৈ আছে তেওঁ সৰু সুৰা ক্ষুদ্ৰ কিছুমান হেৰি নিজৰ মতে কৰিবলৈ চেষ্টা কৰে আৰু যদি ভাল হয়। এইবাৰ আমি ঠিক কৰিছোঁ যে গানটো শেষ কৰিব লাগে, আমি আপোনালোকলৈ এৰি দিবৰ কাৰণে চেষ্টা চলাইছোঁ। আৰু যিহেতু লিৰিক্স এতিয়াও কমপ্লিট হৈছে বুলি নাভাবোঁ, তৰু ডাবিং কৰিছে, তথাপিও হয়তো যিদিনা মিক্সিং কৰাৰ আগে আগে এতিয়া গানটো আমি খুব সোনকালে আপোনালোকলৈ এৰি দিয়াৰ কথা আশা কৰোঁ। আপোনালোকে গানটো সময় আশা কৰোঁ আপোনালোকে গানটো নিশ্চয় ভাল পাব। আৰু যোৱা বছৰ দুটাকে প্ৰজেক্ট কৰিছিলোঁ জুবিন দাক লৈ পেলাই, আৰু গানকেইটা আপোনালোকে যথেষ্ট মৰম দিলে, আকোৱালি ল'লে, ভাল লাগিল। আপোনালোকে এনেদৰে মৰম দি থাকিলে আমি আকৌ নতুন নতুন কাম কৰিবলৈ আমি প্ৰেৰণা পাওঁ। তো আশা কৰোঁ এইবাৰো এই কেতিয়াবা মোৰ মৰমে তোমাক আমনি কৰেনে প্ৰশ্ন কৰেনে তো এই গানটো আপোনালোকে আদৰি ল'ব বুলি আমাৰ খুব আশা। আৰু আপোনালোকৰ মৰম বিচাৰিছোঁ গানৰ জৰিয়তে। আপোনালোকে সময় আঁকোৱালি লওক, নিজেও শুনক, আনকো শুনক, দিয়ক। বিচ্ছেদৰ গান হয়, ভাল পোৱাৰ পাছতো মিলন হ'ব নোৱাৰিলে তথাপিও মনত পৰি থাকে ন, এই ধৰণৰ এটা বিষয়ক লৈ গানটো সৃষ্টি হৈছে। অৱশ্যে বেছি ট্ৰেজেডি মোৰ ভাল নালাগে কেতিয়াবা। প্ৰতি ক্ষণে ক্ষণে কিয় ঘনে ঘনে কিয় ঘনে ঘনে সপোন জাগি উঠে। ফোন এটা আহিছে তোমাৰ, আহিব দিয়া। কি ফোন আহিছে? নাম শুব খুজিলে মোক, শুব খুজিলে খুজিলে মোক আজি কিয় দিছ গান। যোৱা বছৰ দাদাক লৈ দুটা প্ৰজেক্ট কৰিছিলোঁ, তৰু আৰু দাদা দুটা গৈছিলে প্ৰেমৰ চিলা, তাৰপিছতে আছিলে মাজুলী মাজুলী। আপোনালোকে যথেষ্ট মৰম দিলে গান দুটা, যথেষ্ট ৰাইজে ভাল পালে। তো আমি এইবাৰো আশা কৰিছোঁ গানটো নিশ্চয় আপোনালোকে ভাল পাব, আপোনালোকেও ভাল পাব বুলিয়েতো বনাইছোঁ। কিন্তু বিশেষ কাৰণত মানে গানটো যোৱা বছৰ ৰিলিজ দিয়া হৈছিলে, বিশেষ মানে কি চবেই জানে, হেৰি লকডাউনৰ কাৰণে, কৰোণাৰ কাৰণে ষ্টুডিঅ' বন্ধ হ'ল, আমি ওলাব নোৱাৰিলোঁ, কিছুমান SOP গাইডলাইনৰ মতে আমি পান খাই গ'লোঁ, তাতে আমি চাকৰি ডিউটিৰ কথা আছে, লিৰিক্সো কিছু ফিমেল পাৰ্টটো অলপ আধৰুৱা হৈ আছিলে, ডিউটিৰ পৰা আহি কেতিয়াবা গান লিখোঁ, কেতিয়াবা নিলিখোঁ, কেতিয়াবা মন যায় নাযায়, আকৌ দুয়োটা আমাৰ কাজিয়া, গান কমপ্লিট হোৱা নাই, এইবিলাক বিভিন্ন কাৰণত গানটো থাকি গ'ল। তো এইবাৰ আমি গানটো অকণমান এৰি দিব বিচাৰিছোঁ। তো ইতিমধ্যে ডাবিং সম্পূৰ্ণ হৈ গৈছে, লিৰিক্স কিছু চেঞ্জ কৰিলোঁ, হয়তো এই মুহূৰ্তত তাই কেমেৰা কৰি থকা মুহূৰ্তলৈকে, কিন্তু লিৰিক্স হয়তো আকৌ চেঞ্জ হ'ব পাৰে, মগজত যদি কিবা চিন্তা আহে নতুনকৈ কিবা ৰূপ লয় তেতিয়া চেঞ্জ কৰি দিম। কিন্তু ফাইনেল প্ৰডাক্টটো আমি অৱশ্যে এইবাৰহে এইকেইদিনতে উলিয়াই দিম বুলি আপোনালোকৰ মাজলৈ অতি মৰমেৰে আগ্ৰহে উলিয়াই দিম বুলি আশা কৰিছোঁ, ভাবিছোঁ। আৰু আপোনালোকে আপোনালোকৰ অনুৰোধ, গানটো আমাৰ গানটো পুনৰবাৰ আগৰ গান কেইটাৰ নিচিনাকৈ সেই গানটো আগ্ৰহী ল'ব, ৰাইজক শুনাব, আপোনালোকেও শুনিব, আৰু আপোনালোকৰ মৰম চেনেহে আমাৰ সৃষ্টিৰ মানে উৎস এনকাৰেজ সদায় কৰি থাকিব গানবিলাকত শুনি শুনি। আৰু এনেকৈ আমি বিভিন্ন যুঁজ বাগৰ কৰি
হয় গানবিলাক বনাই থাকিব লাগিব বিভিন্ন কৰ্মৰ মাজেৰে বিভিন্ন পৰিৱেশৰ মাজেৰে সংগীত কিন্তু জীয়াই থাকিব লাগিব এই আমাৰ প্ৰতিজ্ঞা যিমানে যি নহওক দুমহা নহওক যিমানে যি সময় কঠিন সময় নহওক আমি যেতিয়াই চান্স পাম অলপ সময় পালেই আমি সৃষ্টিত লাগি যাম গান বনাবলৈ চাম আপোনালোকেও এনেকুৱা ভাল ভাল গান দিবলৈ চেষ্টা কৰিম ধন্যবাদ সম্পূৰ্ণ মৰাণ চাওঁ গতিকে আপোনালোকে গানটো শুনক তাৰপিছত গম পাব গানত কি আছে আপোনালোকৰ বিচাৰ বিবেচনা আপোনালোকৰ এৰি দিলোঁ আৰু গানটো লাইক কৰক শ্বেয়াৰ কৰি দিয়ক কমেণ্ট কৰক ভাল পাম আৰু এনেকৈ আমাক প্ৰেৰণা যোগাই থাকক এয়াই আপোনালোকৰ প্ৰতি মোৰ আশা ধন্যবাদ সময় আপোনালোকৰ কাৰণে আশা ৰাখিছোঁ আপোনালোক সকলোৱে সময় খুব ভাল পাব আৰু মই তুমি আৰু মই তুমি আৰু মই আজি দূৰে দূৰে আসুখিনো দূৰে দূৰে যোৱাবছৰ দুটাকৈ মই জুবিন দাৰ লগত গান কৰিছিলোঁ এয়া হৈছিলে মাজুলী মাজুলী আৰু প্ৰেমৰ চিলা খুব আপোনালোক সকলোৱে মৰমেৰে আদৰি লৈছিলে আৰু আদৰি লৈছে আপোনালোক সকলোৱে মৰমেৰে আদৰি লৈছে আশা ৰাখিছোঁ সময়কো আপোনালোকে খুব মৰমেৰে আদৰি